Zatin of Homer Tistor, it is Cobor Hoytes, Studio Poivamahonto. Right to Thai Thai, Banpani Poloi, Kisu Krak by Sezodu, Duke Drudo Hatrana Barnacantor. Bortomon Luke, Right to Bane Pranlole, Echo Duzon Lukor. Etio Aso Hibriotase, Hazar Hazarlo. Banner followed Corberry Hirway, Horbosanto Bohulu. Banet Hanban Korile, Hopun or Korkon. Uti Pelale, Halmo Hiat Hanoli Potar. Paul Seeker followed Bohu Tide Bifnito Hose, Zatai Bebosta. Rajor Kehutia Banpur City Cobra Mizonaisu, Disto de Kwaisu Kidore Etio, Bohu Sanot Aso Hibriote as a Bohulu, Thai Thai Banpani Proku Kisu Komise Zodu, Prolai Kisu Krak by Sezodu, Duke Drudoha Atra Naipana Cantor, Rajor Tetaloke Bane Pranlone Echo Duzonor, Etio Aso Hibriote as a Hazar Hazarlu, Banner followed Gorbari Hirway, Horbos Santo Bohulu, Banet Hanban Korile Hopunor Korkon, Uti Pelale, Haun Muhiat Hanoni Potar, Paul Seeker followed Bohu Thai Bignito Hoipurise Zatayat. পানীৰ প্ৰকোপ কমিলেও বানপানীৰ পিছৰ যিসমূহ সমস্যা সেই সমস্যাৰ ফলত এতিয়া অধিক জিয়াটো ভুগিবলগীয়া হৈছে বানাকান্ত লোকসকলে কাৰোবাৰ যদি সপোনৰ ঘৰখন উটুৱাই লৈ গৈছে কাৰোবাৰ ধাননি পথাৰ পানীৰ তলত সকলো নষ্ট কৰবাত পথ ছিঙিছে যোগাযোগ যাতায়াত সকলো বিঘ্নিত হৈ পৰিছে আৰু এতিয়াও যথেষ্ট সংখ্যক লোক আশ্ৰয় শিবিৰতে থাকিবলগীয়া হৈছে পানীৰ প্ৰকোপ কমিলো যেহেতু বানে ঘৰখন উটুৱাই লৈ গৈছে সকলো শেষ কৰি পেলাইছে উভতি যাবলে নাই এটুকুৰা ঠাই উভতি যাবলে নাই নিজৰ ঘৰ উভতি যাবলে নাই তেওঁলোকৰ কোনো ধৰণৰ সুবিধা যাৰ ফলত আশ্ৰয় শিবিৰতে আছে এতিয়া বহু লোক পুনৰ নিহিদ্ধ হ'ব পাৰে আৰু কেবাটাও চাইনিজ এপ 250টাৰ অধিক চাইনিজ এপৰ তালিকা প্ৰস্তুত কৰা হৈছে চৰকাৰে শীৰ্ষ সূত্ৰত এই তথ্য প্ৰকাশ পাইছে নিৰাপত্তা জনিত কাৰণত নিহিদ্ধ হ'ব পাৰে চাইনিজ এপ বহুকেইটা গেমিং এপ নিহিদ্ধ হোৱাৰ সম্ভাৱনা ইউজাৰ প্ৰাইভেসিক লৈ সন্দিহান কেন্দ্ৰীয় চৰকাৰ ইয়াৰ পূৰ্বে 59টা চাইনিজ এপ নিহিদ্ধ কৰিছিল চৰকাৰে আৰু নতুনকৈ পুনৰ 250টা চাইনিজ এপ নিহিদ্ধ কৰাৰ সম্ভাৱনা আছে ইতিমধ্যে তালিকা প্ৰস্তুত কৰা হৈছে সরকারৰ শীৰ্ষ সূত্ৰত এই কথা প্ৰকাশ পাইছে নিৰাপত্তাজনিত কাৰণত চাইনিজ এপ নিষিদ্ধ কৰাৰ সিদ্ধান্তৰ কথা কোৱা হৈছে বহুকেইটা গেমিং এপ নিষিদ্ধ হোৱাৰ সম্ভাৱনা আৰু ইউজাৰ প্ৰাইভেসিক লৈ সন্দিহান কেন্দ্ৰীয় চৰকাৰ যাৰ পৰিপ্ৰেক্ষিতত ইয়াৰ পূৰ্বে 59টা চাইনিজ এপ নিষিদ্ধ কৰিছিল চৰকাৰে আৰু এবাৰ পুনৰ নতুনকৈ 250টা চাইনিজ এপ নিষিদ্ধ কৰাৰ কথা ব্যক্ত কৰিছে আৰু পুনৰ খবৰ বানৰ কাজিৰঙাত বান পৰিস্থিতি ক্ৰমাৎ সুস্থিৰ অৱস্থালৈ আহিছে যদিও প্ৰতিদিনে মৃত্যুৰ সংখ্যা বাঢ়িছে বন্যপ্ৰাণী চলিত বানৰ 14টা গৰকে ধৰি 132টা বন্যপ্ৰাণীৰ মৃত্যু হৈছে 98টা পহু 5টা মহ 8টা গাহৰি এটা হৰপহু মৃত্যু হৈছে আনহাতে পানীত ডুবি 73টা বন্যপ্ৰাণীৰ মৃত্যু হোৱাৰ লগতে ৰাষ্ট্ৰীয় ঘাইপথত বাহনৰ খুন্দাত মৃত্যু হৈছে 18টা বন্যপ্ৰাণী ডিব্ৰুগড় জিলাৰ মৰাণ ৰাজচক্ৰ অতিকে পিছপৰা নিগম চৰাইহাবি অঞ্চলত এতিয়া কালৰূপ ধৰিছে বহিদিহিঙৰ ঘহলিয়াই তিনখন বিধানসভা সমষ্টিৰ অন্তৰ্গত এই অঞ্চলটোৰ তিনি নম্বৰ চৰাইহাবি আৰু নদী কিনাৰ নিগম গাঁৱৰ বহু পৰিয়ালৰ মাটি ভেটি ইতিমধ্যে জাহ গৈছে বহিদিহিঙৰ বুকুত তিনি নম্বৰ চৰাইহাবি প্ৰাথমিক বিদ্যালয়কে ধৰি প্ৰায় 30টা পৰিয়ালৰ ঘৰৰ ভেটি ইতিমধ্যে উচন গৈছে খহনীয়াত বিগত প্ৰায় 20 বছৰে হৈ থকা খহনীয়াত সৰ্বস্বান্ত হৈছে দুয়োখন গাঁৱৰ বহু পৰিয়াল গাঁওবাসীয়ে খহনীয়া প্ৰতিৰোধৰ বাবে বাৰম্বাৰ চৰকাৰ প্ৰশাসনক আবেদন জনাইছে যদিও আজিলৈকে চৰকাৰ অথবা জনপ্ৰতিনিধিয়ে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাত হতাশ হৈ পৰিছে গাঁওবাসী বৰ্তমান খহনীয়া অঞ্চলটোৰ 150টাধিক পৰিয়াললৈ চৰম ভাবুকি কঢ়িয়াই আনিছে আৰু এখন দপত আগবঢ়াইছো মৰাণৰ পৰা ইখেশ্বৰ বৰুৱাৰ এক প্ৰতিবেদন হয় হেখতিয়াকৈ দুটাকৈ বানে বিভীষিকা সৃষ্টি কৰাৰ সমান্তৰালকৈ এতিয়া গৰাখহনীয়া কবলত পৰিছে টিংখাং বিধানসভা সমষ্টিৰ অন্তৰ্গত তিনি নং চৰাইহাবি আৰু নদী কিনাৰ নিগম গাঁও আৰু মই বৰ্তমান উপস্থিত আছো নদী কিনাৰ নিগম গাঁৱত আৰু ক'ব লাগিব যে বুইৰিং নদী গৰাখহনীয়াই নিতৌ এনে ৰূপ ধাৰণ কৰিছে প্ৰতিদিনে গৰাখহনীয়া ভয়াৱহ ৰূপ ধাৰণ কৰে এই অঞ্চলত আৰু ইতিমধ্যে এই গাঁৱৰ পৰা কেইবাটাও পৰিয়াল অন্য ঠাইলৈ যাবলগীয়া হৈছে যিহেতু খহনীয়াৰ কবলত পৰিছে ঘৰৰ ভেটি মাটি মোৰ ওচৰতে
এজন সচেতন ব্যক্তি আছে আপোনাৰ ওচৰলৈ আহিছো, কিমান দিনৰ পৰা আপোনালোকে খহনীয়া কবলত পৰিছে? নমস্কাৰ, আমাৰ এই গৰাখহনীয়া সমস্যাটো প্ৰায় 22-20 বছৰ আগৰ পৰা সমস্যাটো হৈ আছে। এই সমস্যাটোৰ কাৰণে আমি বাৰম্বাৰ আগৰ চৰকাৰৰ নেতৃত্ব আবেদন কৰি থকা হৈছে, তৎসত্ত্বেও একো গৰাখহনীয়াৰ বিষয়ে কোনো গুৰুত্ব নিদিলে আগৰ চৰকাৰে। এই চৰকাৰৰ নেতৃত্ব আমি আবেদন কৰা হৈছে, এই চৰকাৰক আমি একদম অনুৰোধ জনাইছোঁ যে এই গৰাখহনীয়া সমস্যাটো প্ৰায় আমি 100-150 ঘৰ অতি সোনকালে এই সমস্যাটো সমাধান কৰি দিয়ে যেন। হয়, উল্লেখ কৰাৰ প্ৰয়োজন যে এই নদী কিনাৰ নিগম আৰু তিনদং চৰাইহাবিক গাঁৱৰ প্ৰায় 150টা পৰিয়ালৰ শংকা যিহেতু গৰাখহনীয়া প্ৰতিদিনেই। আৰু মোৰ ওচৰতে আন এজন ব্যক্তি আছে, মই আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব, কেনেধৰণৰ সমস্যাত পৰিছে আপোনালোকে? আমাৰ এই গৰাখহনীয়া সমস্যা আজি 20-22 বছৰ ধৰি এনেকৈ প্ৰায় প্ৰতি বছৰে 10-20 নল তেনেকৈ মাটি গৰাখ নদী বুকুত জাহ গৈছে। এনেস্থলত কিছুমান পৰিয়ালে এতিয়া অন্য স্থানলৈ স্থানান্তৰ হ'বলগীয়া হৈছে। সেই হেতুকে ৰাইজৰ এই অসুবিধাবোৰ চাই বৰ্তমান চৰকাৰে সুব্যৱস্থা কৰি দিয়ে যেনে স্থায়ী বসবাসৰ কাৰণে। ধন্যবাদ জনাইছোঁ। এয়াই হৈছে নদী কিনাৰ নিগম গাঁৱৰ গাঁওবাসীৰ দুৰাৱস্থা। এনেধৰণে এতিয়া শংকাত কটাবলগীয়া হৈছে যিহেতু এফালে বানৰ বিভীষিকা, আনফালে গৰাখহনীয়া, ইয়াৰ মাজতে এক ভাবিব নোৱাৰা পৰিস্থিতিৰ মাজত থাকিবলগীয়া হৈছে। যিহেতু বহু পৰিয়ালে ইতিমধ্যে অন্য ঠাইলৈ যাবলগীয়া হৈছে, বহু পৰিয়ালৰ ভেটি মাটি নদীৰ বুকুত যা গৈছে। আৰু মৰণৰ পিছত খবৰ এবাৰ গোৱালপাৰাৰ। গোৱালপাৰা জলেশ্বৰত বানৰ মহাপ্ৰলয়। বিধায়ক চাহাবুদ্দিন আহমেদৰ অকমান্যতাৰ ফলত যমৰ যাতনা ভোগ কৰিছে ৰাইজে। লক্ষীপুৰৰ চিলাৰ ভিতৰত থকা মথাউৰি চিকাৰ পিছতে সমষ্টিবাসীৰ দুখ দুৰ্দশা এক প্ৰকাৰ সীমা নোহোৱা হৈছে। 20 বছৰৰ পিছত এক অবৰ্ণনীয় পৰিস্থিতিৰ সন্মুখীন হৈছে জলেশ্বৰ সমষ্টিবাসী ৰাইজ। পানীৰ কোবাল সোঁতত উটি গৈছে বাট পথৰ লগতে দলং। আনফালে জলেশ্বৰ লক্ষীপুৰ সংযোগী মূল পথৰ ৰাজমিতাত সৃষ্টি হৈছে মহাপ্ৰলয়ৰ। উটুৱাই নিছে জলেশ্বৰ লক্ষীপুৰ সংযোগী মূল পথৰ লগতে কালভাৰ্ট। চৌদিশে যাতায়াতৰ যোগাযোগ সম্পূৰ্ণ বিচ্ছিন্ন। গৃহহীন লোকে অস্থায়ীভাৱে মথাউৰিত আশ্ৰয় লৈ আছে যদিও জিলা প্ৰশাসনে এইসকল লোকক নিৰাপদ স্থানত গৈ বান সাহায্য প্ৰদানৰ কোনো ব্যৱস্থা কৰা নাই, যাৰ বাবে বানপীড়িত লোকসকলে পশুধনৰ সৈতে সহাৱস্থান কৰিবলগীয়া হৈছে। বিভিন্ন দল সংগঠনৰ লোকে মথাউৰিত আশ্ৰয় লোৱা লোকসকলক নিৰাপদ স্থানলৈ নি পৰ্যাপ্ত পৰিমাণৰ বান সাহায্য, পশু খাদ্য, বিশুদ্ধ খোৱাপানী, শৌচাগাৰ, চিকিৎসা সেৱা প্ৰদানৰ দাবী জনাই আহিছে যদিও জিলা প্ৰশাসনে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই। চিলাৰ বিটা মাথাউৰি, হ্যাঁ, এইটো ভাঙি যোৱাৰ ফলত আমাৰ পূব কাঠুৰি, পশ্চিম কাঠুৰি, আমাৰ কাওৰা, এই অঞ্চলত প্ৰায় 500 পৰিয়াল আমাৰ এই মাথাউৰিত আশ্ৰয় লৈছে। এই মানুহখিনি অস্থায়ীভাৱে আছে, তেওঁলোকক চৰকাৰে এটা স্থায়ীভাৱে এটা শিবিৰ স্থাপন কৰি তেওঁলোকক মানে কি ৰক্ষণাবেক্ষণ দিব লাগে আৰু পৰ্যাপ্ত পৰিমাণে খাদ্য যোগান ধৰিব লাগে। গৰু ছাগলীৰ মানে কি পশুধনৰ আহাৰৰ ব্যৱস্থা কৰিব লাগে। 28 জুলাইত গহপুৰলৈ যাব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। পুৰাতত্ব বিভাগৰ দ্বাৰা সংৰক্ষণৰ ব্যৱস্থা কৰি পুনৰ নিৰ্মাণ কৰি উলিওৱা গহপুৰ আৰক্ষী থানাৰ পুৰণি গৃহ উদ্বোধন কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। শ্বহীদ কনকলতা বৰুৱা আৰু মুকুন্দ কাকতিৰ স্মৃতি বিজড়িত নৱনিৰ্মিত গহপুৰ থানাৰ গৃহ উদ্বোধন কৰাৰ পূৰ্বে দেওবাৰে বিয়লি গহপুৰত উপস্থিত হল তেজপুৰ লোকসভা সমষ্টিৰ সাংসদ পল্লৱলোচন দাস। সাংসদগৰাকীয়ে গহপুৰত উপস্থিত হৈ পুনৰ নিৰ্মাণ কৰা গহপুৰ আৰক্ষী থানাৰ গৃহ পৰিদৰ্শন কৰাৰ লগতে কাম কাজৰ বুজ লয়। আৰু ইফালে এপিচিচিৰ সভাপতি ৰিপুণ বৰাৰ তীব্ৰ সমালোচনা পল্লৱলোচন দাসৰ। বিজেপি চৰকাৰখনক বিশৃংখল কৰাই ৰিপুণ বৰাই কাম বুলি মন্তব্য কৰি ৰিপুণ বৰা জ্ঞান সমৃদ্ধ ৰাজনীতিবিদ নহয় বুলি কটাক্ষ। ৰিপুণ বৰাৰ বক্তব্যক আজিৰ দিনত কোনো গুৰুত্ব নিদিয়ে বুলি মন্তব্য পল্লৱলোচন দাসৰ। ৰিপুণ বৰাই বিৰোধী দলৰ এগৰাকী সভাপতি হিচাপে তেওঁ বিচাৰে যে চৰকাৰখন বিশৃংখল হওক, চৰকাৰখনে বিফল হওক, কৰোণা ভাইৰাছ সম্পৰ্কে মেনেজমেণ্ট বেয়া হওক তেওঁ বিচাৰে। সেইকাৰণে তেওঁ প্ৰভোকেটিভ বক্তব্য দিয়ে, কিন্তু তেওঁৰ বক্তব্যই তেওঁ যি সমষ্টিৰ ৰাইজক যথেষ্ট মৰ্মাহত কৰে। এগৰাকী জনপ্ৰতিনিধি হিচাপে আমি কেৱল ৰাজনৈতিক দৃষ্টিভংগীৰে সকলো কাম কৰিম এনেকৈ হ'ব নোৱাৰে। আমি কিছুমান ৰাইজৰ যেতিয়া আমাৰ দুৰ্যোগ হয়, যেতিয়া আমি কষ্টত থাকোঁ, সেই সময়ত ৰাজনীতিৰ ঊৰ্ধত আমি চিন্তা কৰিব লাগিব আৰু কাম কৰিব লাগিব। আৰু ৰিপুণ বৰা ডাঙৰীয়াৰ যিখিনি মন্তব্য সেইখিনি আমি উপলব্ধি কৰিছোঁ। তেওঁ যিসমূহ মন্তব্য দিছে সেই মন্তব্য কোনো এগৰাকী জ্ঞান সমৃদ্ধ এগৰাকী ৰাজনীতিবিদৰ হ'ব নোৱাৰে। তেওঁ খুব টুলুঙা মন্তব্য বিভিন্ন ক্ষেত্ৰত কৈছে আৰু যিখিনি ৰাইজে উপলব্ধি কৰিছে আৰু কোনো গুৰুত্ব নিদিয়ে তেওঁৰ বক্তব্য কাজ।
উভয়েছে বিৰতিৰ পাছত বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ ঘনিষ্ঠ কংগ্ৰেছী নেতাৰ দুষ্কাৰ্য জনস্বাস্থ্য কাৰিকৰী বিভাগৰ পানীৰ পাইপ চুৰি কৰি গ্ৰেপ্তাৰ হ'বলগীয়া হোৱা ঘটনাই মৰিনী তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে এডাল দুডাল নহয় জনস্বাস্থ্য কাৰিকৰী বিভাগৰ প্ৰায় অৰ্ধশতাধিক পাইপ উডাল কংগ্ৰেছী নেতাৰ ঘৰে বাহিৰে চুৰি পাইপসমূহ গৃহ নিৰ্মাণত ব্যৱহাৰ কৰাৰ বিপৰীতে একাংশ পাইপ ঘৰৰ পিছফালে হাবিত টুকুৱাই ৰাখিছিল ইমতাছ আলী নামৰ লোকজনে পাইপ চুৰিত জড়িত কংগ্ৰেছী নেতা ইমতাছ আলী নকছাৰী দেৱেৰাপাৰ গাঁৱৰ বাসিন্দা দেওবাৰে মৰিয়নী রাজচক্র বিষয়া বিশ্বজিৎ বৰাৰ উপস্থিতিত দেবেৰাপাৰ আৰক্ষীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ৰখেশ্বৰ দত্তৰ নেতৃত্বত আৰক্ষীৰ এটা দলে ইমতাজৰ ঘৰত অভিযান চলাই লুকুৱাই থোৱা অৱস্থাত পাইপসমূহ উদ্ধাৰ কৰিবলৈ সক্ষম হোৱাৰ লগতে ইমতাছ আলীক গ্ৰেপ্তাৰ কৰে আৰু ইফালে অধিকাংশ পাইপ লোকজনে গৃহ নিৰ্মাণত ব্যৱহাৰ কৰে এই সন্দৰ্ভত বীৰ লাচিত সেনাই উচিত তদন্তৰ দাবী কৰাৰ লগতে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বিষয়া অভিযন্তা আৰু ঠিকাদাৰৰ বিৰুদ্ধে দেবেৰাপাৰ থানাত এখন এজাহাৰ দাখিল কৰিছে মৰিয়াল ৰোডত ইমতাছ আলী নামৰ এজন লোকে এটা ঘৰ বনাই আছিলে আৰু ঘৰটোত আমাৰ ৰাজহুৱা সম্পত্তি অৰ্থাৎ পাব্লিক হেল্থৰ কিছুমান পাইপ লগাই তেওঁলোকে ঘৰটো বনাই আছিলে তাৰপিছত আমি আমাৰ মৰিনী ৰাজচক্ৰ বিষয়া আৰু আমাৰ দেৱৰপাৰ আৰক্ষী থানাৰ লগত যোগাযোগ কৰিলোঁ তাৰপিছত তেওঁলোকৰ লগত আমি একেলগে গ'লোঁ আৰু ঘৰটো চালোগৈ হয় সঁচাকৈ ঘৰটো খবৰ ত্ৰিপুৰাৰ কৰোণাৰ বিৰুদ্ধে যুঁজিছে ত্ৰিপুৰাই আজিৰ পৰা ত্ৰিপুৰাত আৰম্ভ হৈছে তিনিদিনীয়া লকডাউন লকডাউনৰ বাবে ত্ৰিপুৰাৰ ৰাজধানী আগৰতলাৰ লগতে সমগ্ৰ ত্ৰিপুৰাতে জনজীৱন স্তব্ধ হৈ পৰিছে পুৱাৰে পৰা নিমাওমাও হৈ পৰিছে ৰাজপথসমূহ উত্তৰ ত্ৰিপুৰাৰ ধৰ্মনগৰতো শূন্য হৈ পৰিছে ৰাজপথ কৰোণাৰ চেইন ভাঙিবলৈ ত্ৰিপুৰাত পুনৰ দিয়া হৈছে লকডাউন 30 জুলাইলৈ লকডাউন বাহাল থাকিব ত্ৰিপুৰাত এই পৰ্যন্ত ত্ৰিপুৰাত কৰোণাত মৃত্যু 13 জন লোকৰ আক্ৰান্ত হৈছে 3919 জন কোন হ'ব বিজেপিৰ পৰৱৰ্তী সাধাৰণ সম্পাদক তাক লৈ চলিছে জল্পনা কল্পনা ইতিমধ্যে নতুন কমিটিৰ তালিকা লৈ দিল্লীলৈ ৰাওনা হৈছে ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাস বিজেপিৰ কেন্দ্ৰীয় নেতৃত্ব অনুমোদন জনোৱাৰ পাছতে ঘোষণা কৰিব তালিকা ৰঞ্জিত কুমাৰ দাস দ্বিতীয়বাৰৰ বাবে সভাপতি নিৰ্বাচিত হোৱাৰ পাছত গঠন হোৱা নাছিল নতুন কমিটি তালিকাত অন্তৰ্ভুক্ত হৈছে কেইবাখনো নতুন মুখ কমিটিৰ পৰা বাদ পৰিব কেইবাগৰাকীও পুৰণি নেতা আৰু টিম ৰঞ্জিতত কোন কোন থাকিব শীঘ্ৰে গঠন বিজেপিৰ নতুন কমিটি টিম ৰঞ্জিতত থাকিব কোন পদবী হেৰুৱাব গীতাৰ্থ গোস্বামীয়ে সাধাৰণ সম্পাদকৰ পেনেলত কোন পুলক গোহাঁই জয়ন্ত মল্ল বৰুৱা জয়ন্ত কুমাৰ দাস বিতুপৰ ৰায়দিঙীয়া দীপৰঞ্জন শৰ্মা আন ভগ্নী সংগঠনতো ঘটিব সালসলনি পুনৰবাৰ জনাব বিচাৰিছো টিম ৰঞ্জিতত কোন কোন থাকিব যিহেতু ইতিমধ্যে তালিকালৈ দিল্লীলৈ ৰাওনা হৈছে আৰু আজি চূড়ান্ত হোৱাৰ সম্ভাৱনা আছে পদবী হেৰুৱাব পাৰে গীতাৰ্থ গোস্বামীয়ে সাধাৰণ সম্পাদকৰ পেনেলত কোন কোন থাকিব তাৰ তালিকা জনাব বিচাৰিছো পুলক গোহাঁই জয়ন্ত মল্ল বৰুৱা জয়ন্ত কুমাৰ দাস বিতুপৰ ৰায়দিঙীয়া দীপৰঞ্জন শৰ্মা আন ভগ্নী সংগঠনতো ঘটিব সালসলনি তেজপুৰৰ খবৰ পুনৰ বানৰ খবৰ জনাব বিচাৰিছো তেজপুৰত বানত মানুহৰ সমান্তৰালকৈ যথেষ্ট ক্ষতি হৈছে পশুধনৰ বিশেষকৈ পুষ্টিহীনতাত ভোগাৰ লগতে আক্ৰান্ত হৈছে ডায়েৰিয়াত সেয়েহে এই ক্ষেত্ৰত গুৰুত্ব দি ভ্ৰাম্যমান চিকিৎসা শিবিৰ আয়োজনেৰে পশু চিকিৎসাৰ বাবে আগবাঢ়ি আহিছে শোণিতপুৰ জিলা পশুপালন আৰু পশু চিকিৎসা বিভাগ তেজপুৰৰ ভোগখোৱা চাপৰি ভুমুৰাগুৰি কাছাৰীপাম আদি অঞ্চলৰ কৃষকৰ পশু চিকিৎসাৰ বাবে কছাৰীপামত পশু চিকিৎসা বিভাগৰ এটা বৃহৎ দলে অঞ্চলটোৰ বানপীড়িত লোকৰ পশুধনৰ চিকিৎসা সেৱা আগবঢ়ায় আৰু এই সন্দৰ্ভত তেজপুৰৰ পৰা আগবঢ়াইছো হেমন্ত কুমাৰ নাথৰ এক প্ৰতিবেদন বানপীড়িত অঞ্চলৰ যিসমূহ পশুধন ক্ষতিগ্ৰস্ত হৈছে সেই পশুধনৰ চিকিৎসাৰ বাবে এতিয়া জিলা পশুপালন বিভাগ আগবাঢ়ি আহিছে আৰু পশুপালন আৰু পশু চিকিৎসা বিভাগ তেজপুৰৰ উদ্যোগত আজি এনেদৰে তেজপুৰৰ এই কছাৰীপাম অঞ্চলত চিকিৎসা সেৱা আগবঢ়াইছে ইয়াত বৃহৎ সংখ্যক পশু চিকিৎসা বিভাগৰ দল উপস্থিত হৈছে ইয়াত আৰু এই মুহূৰ্তত যি স্থানীয় লোকসকল বানাক্ৰান্ত লোকসকলৰ যি পশুধন বিশেষভাৱে ক্ষতিগ্ৰস্ত হৈছিল সেই পশুধন মূলত গৰুৰ চিকিৎসা এই মুহূৰ্তত প্ৰদান কৰি থকা হৈছে আমাৰ লগত পশু চিকিৎসা বিভাগৰ জিলা বিষয়া আছে মই তেওঁৰ পৰা জানিব বিচাৰিম কি ক'ব আজি এদিনীয়াভাৱে লৈছে কেম্পনে আৰু ল'বগৈ নহয় চাওক এতিয়া বানপানীটো গোটেই অসমতে হৈছে প্ৰায় 28খন জিলাত খুব বেয়াকৈ মানে ক্ষতিগ্ৰস্ত হৈছে মানুহ হওক বা আমাৰ যিখিনি জীৱ জন্তু আছে
গতিকে শোণিতপুৰ জিলাতো ইতিমধ্যে আমাৰ বিভিন্ন প্ৰান্তত গোটেইকেইটা চাৰ্কেলতে আমাৰ এতিয়ালৈকে প্ৰায় 12-13টা কেম্প পতা হৈছে। কিন্তু এতিয়া কথা হ'ল কি, এতিয়া তেজপুৰ মেইন টাউনৰ 3 কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰত যিটো জেগা ভোজখোৱা, ইয়াতে মই যোৱাকালি মই ভ্ৰমণা কৰি দলঙত গৈছিলোঁ কিবা এটা ফ্লাডৰ কামত গৈ, যেতিয়া মই দেখোঁ যে এইখিনি ৰাস্তাৰ দাঁতিতে প্ৰায় 400-500 মানে গৰু ছাগলী গোটেইখিনি ৰাস্তাৰ কাষতে বান্ধি থৈছে, তেতিয়া মই যোৱাকালি সিদ্ধান্ত লৈছিলোঁ যে আমি আজি এটা এই পশু চিকিৎসা শিবিৰ ইয়াতে অনুষ্ঠিত কৰিম। ৰাইজৰ যথেষ্টখিনি আমি সহযোগিতা পাইছোঁ, হয়তো মই আশা কৰিছোঁ আমাৰ অহা বেছি সময় হোৱা নাই, আমাৰ প্ৰায় 1.5 ঘণ্টামান সময় আমি কটালোঁ আৰু আমি 1.5-2 ঘণ্টা আমি সময় থাকিম আমি, গতিকে তেতিয়ালৈকে হয়তো আমি প্ৰায় 500-500 অধিক আমি যিখিনি আছে গৰু হওক ছাগলী হওক হাঁহ কুকুৰা হওক আমি চিকিৎসা যাৰ প্ৰয়োজন আছে আমি চিকিৎসা দিব পাৰিম। আৰু মই আমাৰ যিখিনি বিভাগীয় যিখিনি আমাৰ বিষয়া আছে, আমাৰ প্ৰায় 6-7 জন আমি বিষয়া আহিছোঁ, আমাৰ ক্ষেত্ৰ শাখা আহিছে, আমাৰ গ্ৰেড 4 আহিছে, তেখেতসকলে আজি লকডাউনৰ মাজতো আমাক হয় যাম তাৰমানে আমিতো মানে ভ্ৰাম্যমান আমি গতিকে ঘূৰি ফুৰিম, ইয়াৰ পিছত আমি হয়তো 5 মাইল অঞ্চলত তেনেকৈ যাম আমি মানে তেনেকৈ মানে য'ত য'ত মানে আমাৰ পশুধন য'ত বেছি সংখ্যক মানে আমাৰ ক্ষতিগ্ৰস্ত হৈছে তাতে আমি ভিজিট কৰিম আৰু ৰাইজক আমি সেৱা আগবাঢ়ি গৈ থাকিম আমি। বানবিধ্বস্ত বাক্সাৰ উত্তৰ জাৰতালুকত এতিয়া কলৰ ভোৰে যাতায়াতৰ একমাত্ৰ মাধ্যম। ঘোঁৰামৰা জাৰতালুক পথত ৰাইজে সাজি লোৱা বাঁহৰ দলং বানে উটুৱাই নিয়াত কলৰ ভোৰে যাতায়াতৰ একমাত্ৰ মাধ্যম হৈ পৰিছে বৃহত্তৰ অঞ্চলটোৰ বাবে। বিগত 16 বছৰ পূৰ্বে পৰ্টটোৰ উত্তৰ কেন্দ্ৰ তলত পাগলা দিয়া বানে বিধ্বস্ত কৰা অংশত আজিলৈকে দলং নিৰ্মাণ নকৰাত বাৰিষা আহিলেই যাতায়াতৰ নামত জমৰ যাতনা ভোগ কৰে ৰাইজে। সময়ে সময়ে জেপৰ ধন খৰচ কৰি বাঁহৰ দলং নিৰ্মাণ কৰি ৰাইজে যাতায়াত অব্যাহত ৰাখিছিল যদিও এইবাৰ নদীৰ বাঢ়নী পানীয়ে দলংখন উটুৱাই লৈ যায়। বানত বন্দী ৰাইজে শ্ৰমদান কৰি দলংখন নিৰ্মাণ কৰে যদিও পুনে বানে উটুৱাই নিয়াত সম্প্ৰতি কলৰ ভোৰেৰে যাতায়াত অব্যাহত ৰাখিছে। উল্লেখ কৰিব পাৰি যে 2017-18 চনত BTC-ৰ বাগানপাৰা পৰিষদীয় সমষ্টিৰ MCLA ফলিন্দ বসুমতাৰীয়ে এই কালভাৰ্ট নিৰ্মাণৰ বাবে আধাৰশিলা স্থাপন কৰিছিল, কিন্তু ৰাজনৈতিক অংক নিমিলাত আজিও উত্তৰ জাৰতালুকত নিৰ্মাণ নহল কালভাৰ্ট। ফলত এই পথটোৰে অহা যোৱা কৰা প্ৰতিগৰাকী লোকে কলৰ ভোৰত ভাড়া দি যাতায়াত কৰিবলগীয়া হৈছে। আমোলপুৰৰ পৰাই বাগানপাৰা মছলপুৰ পট্টিত আমাৰ জাৰতালুকৰ উত্তৰ চুবুৰীৰ এই গাঁৱৰ মাজৰে কাষৰে এটা মানে সুতি বৈ গৈছে এই পাগল দিয়াৰ, আৰু ইয়াতে এবাৰ দুবাৰকৈ তেখেতসকলে 3 বাৰ আধাৰশিলা স্থাপন কৰিলে, এতিয়ালৈকে তেখেতসকলে কোনো আমাৰ ব্যৱস্থা কৰা নাই। লাষ্টত আমি ৰাইজে মিলি 2 বাৰ বাঁহৰ দলং দিয়া হ'ল আৰু পাগল দিয়াৰ বানপানীয়ে উটুৱাই নিলে। তাৰপিছত লাষ্টত এতিয়া আমি ৰাইজে মিলি বাঁহৰ মানে কলগছৰ ভেল বনাই আমি ৰাইজৰ অহা যোৱাৰ ব্যৱস্থা কৰি দিয়া হৈছে। ৰাইজৰ তৰফৰ পৰা আমি চৰকাৰলৈ এটি অনুৰোধ যে অতি সোনকালে আমাৰ যাতায়াতৰ ব্যৱস্থা কৰি দিয়াৰ কাৰণে আমি যাতায়াতৰ উত্তৰ চুবুৰী ৰাইজৰ তৰফৰ পৰা বিনম্ৰভাৱে অনুৰোধ জনোৱা হ'ল। ৰাজ্যত ধাৰাবাহিকভাৱে বৃদ্ধি হৈছে কৰোনা আক্ৰান্তৰ সংখ্যা। দেওবাৰ ৰাজ্যত 1142 জন কৰোনাত আক্ৰান্ত হৈছে, 32,228 জনলৈ বৃদ্ধি হৈছে আক্ৰান্তৰ সংখ্যা। গুৱাহাটীত 171, কামৰূপত 188, দৰঙত 100 জন লোক আক্ৰান্ত হৈছে। বৰ্তমানলৈ কৰোনাৰ প্ৰাণ ল'লে 79 জন লোকৰ। পুনৰবাৰ জনাব বিচাৰিছোঁ, ৰাজ্যত অতি ভয়ংকৰ হাৰত বৃদ্ধি হৈছে কৰোনা আক্ৰান্তৰ সংখ্যা। দেওবাৰে ৰাজ্যত 1142 জন লোক কৰোনাত আক্ৰান্ত হৈছে, 32,228 জনলৈ বৃদ্ধি হৈছে কৰোনা আক্ৰান্তৰ সংখ্যা। গুৱাহাটীত 171, কামৰূপত 188, দৰঙত 100 জন আক্ৰান্ত আৰু বৰ্তমানলৈ কৰোনাৰ প্ৰাণ ল'লে 79 জন লোকৰ। কাৰ্বি আংলঙত কৰোনাই প্ৰাণ কাঢ়িলে বন বিষয়াৰ। কৰোনাত আক্ৰান্ত হৈ মৃত্যু হৈছে DFO জয়সিংবে। কাৰ্বি আংলং জিলা বন বিভাগৰ পশ্চিম সংমণ্ডলৰ DFO আছিল জয়সিংবে। কৰোনাত আক্ৰান্ত হৈ এপষেক ধৰি GMCHত চিকিৎসাধীন হৈ আছিল। নিশা মৃত্যু ঘটে অতি দক্ষ আৰু জনপ্ৰিয় বন বিষয়াগৰাকীৰ। তেওঁৰ মৃত্যুত কাৰ্বি আংলং স্বায়ত্ত পৰিষদৰ CEM তুলিৰাম ৰংখাঙৰ শোক প্ৰকাশ। DFO গৰাকীৰ পত্নীও আক্ৰান্ত হৈছিল কৰোনাত।
রংজুলিত আজি পুৱা এক ভয়ংকর পথ দুর্ঘটনা। রংজুলি পরিদর্শন বংলার সমীপত 17 নম্বর রাষ্ট্রীয় ঘাইপথত তিনিখন ট্রাকর মাজত সংঘটিত হয় এই দুর্ঘটনা। এই দুর্ঘটনাত মিন্টু আলী নামৰ চালকজন ফিতাতে নিহত হওয়ার বিপরীতে আনন্দ রাজ নামৰ আন এজন চালক গুরুতরভাবে আহত হয়েছে। নিহত মিন্টু আলীর ঘর কৃষ্ণাই পাইকানত, আনহাতে আহত আনন্দ রাজর ঘর তামিলনাডুত। আহত চালকজনক রংজুলি চিকিৎসালয়ত ভর্তি করা হয়েছে। ফ্রান্সৰ পৰা উৰা মাৰিলে ৰাফেল যুদ্ধ বিমান, শীঘ্ৰে ভাৰতীয় বিমান বাহিনীত অন্তৰ্ভুক্ত হ'ব ৰাফেল। ভাৰত চীনৰ উত্তেজনাৰ মাজতে ফ্ৰান্সৰ পৰা আহিল ৰাফেল, মুঠ 36খন ৰাফেল ক্ৰয় কৰিব ভাৰতে। ভাৰতীয় বায়ুসেনাক অধিক শক্তিশালী কৰিব ৰাফেলে। পুনৰবাৰ জনাব বিচাৰিছো, ফ্ৰান্সৰ পৰা উৰা মাৰিলে ৰাফেল যুদ্ধ বিমান, শীঘ্ৰে ভাৰতীয় বিমান বাহিনীত অন্তৰ্ভুক্ত হ'ব ৰাফেল। ভাৰত চীনৰ উত্তেজনাৰ মাজতে ফ্ৰান্সৰ পৰা আহিল ৰাফেল, মুঠ 36খন ৰাফেল ক্ৰয় কৰিব ভাৰতে। ভারতীয় বায়ুসেনাক অধিক শক্তিশালী করব রাফেলে। মৰাণৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠানত আজি পুৱতি নিশা সংঘটিত হয় এক অগ্নিকাণ্ড। নগৰখনৰ আলম মাৰ্কেটত থকা উদয় ষ্ট'ৰ নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানত সংঘটিত এই অগ্নিকাণ্ডত ব্যৱসায়িক প্ৰতিষ্ঠানৰ সকলো সামগ্ৰী জাহ যায়। দিনেশ বেৰিয়া নামৰ ব্যৱসায়ীজনৰ প্ৰতিষ্ঠানত প্ৰায় 4,00,000 টকা মূল্যৰ বিভিন্ন ষ্টেচনাৰী, কস্মেটিক আৰু উপহাৰ সামগ্ৰী আছিল। অগ্নিকাণ্ডৰ সূত্ৰপাত কিদৰে হ'ল সেই সন্দৰ্ভত কোনো তথ্য বৰ্তমানলৈ পোহৰলৈ অহা নাই। নিচেই পুৱাতে স্থানীয় লোকে ব্যৱসায়িক প্ৰতিষ্ঠানখনৰ পৰা ধোঁৱা ওলোৱা প্ৰত্যক্ষ কৰি অগ্নিনিৰ্বাপক বাহিনীক খবৰ দিয়ে। অগ্নিনিৰ্বাপক বাহিনীয়ে জুই নিৰ্বাপন কৰে যদিও ইতিমধ্যে ব্যৱসায়িক প্ৰতিষ্ঠানখনৰ সকলো ভস্মীভূত হয়। অৱশ্যে অগ্নিনিৰ্বাপক বাহিনীৰ তৎপৰতাৰ ফলত মাৰ্কেটখনত থকা অন্যান্য ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ অগ্নিকাণ্ডৰ পৰা ৰক্ষা পৰে। সম্প্ৰতি বানৰ বিভীষিকাই ৰাজ্যখনৰ বিভিন্ন অঞ্চলত ভয়াৱহ ৰূপ ধাৰণ কৰাৰ দৰে উজনিৰ অসম অৰুণাচল সীমান্তৰ শদিয়াতো ভয়াৱহ ৰূপ লৈছে। শদিয়াত খৰচুতা কুণ্ডল নদীয়ে বৰ্তমানে অসম অৰুণাচল শদিয়া সংযোগী 37 নম্বৰ পথটোত ভয়াৱহভাৱে খহনীয়াৰ সৃষ্টি কৰিছে। সম্প্ৰতি ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী সংস্থাৰ লগতে জলসম্পদ বিভাগে খহনীয়া ৰোধৰ বাবে জিঅ'বেগৰ লগতে বিজ্ঞানসন্মত পদ্ধতিৰে খহনীয়া ৰোধৰ চেষ্টা অব্যাহত ৰাখিছে। এনে ভয়াৱহ পৰিস্থিতি পৰিদৰ্শন কৰি যথা উপযুক্ত ব্যৱস্থা গ্ৰহণৰ বাবে সেই স্থানত উপস্থিত হয় তিনিচুকীয়া জিলা পৰিষদৰ সভাপতি ললিত মৰাণসহ স্থানীয় বিধায়কৰ প্ৰতিনিধি সীমান্ত মৰাণ। ব্যাপক খহনীয়ে ভাবুকি সৃষ্টি কৰা স্থানত উপস্থিত হৈ জিলা পৰিষদৰ সভাপতি আৰু বিধায়কৰ প্ৰতিনিধি লগ হৈ কুণ্ডিল নদীৰ সংহাৰী ৰূপ প্ৰত্যক্ষ কৰি অতি সোনকালে কুণ্ডিল নদীৰ খহনীয়া ৰোধৰ বাবে স্থায়ী সমাধান ল'বলৈ চৰকাৰক আহ্বান জনাইছে জিলা পৰিষদৰ সভাপতিজনে। ইয়াত দেখিলোঁ যে পৰিস্থিতি খুব বেয়া আৰু এই পৰিস্থিতি যদি তৎকালীন ইয়াৰ ব্যৱস্থা নহয়, তৎকালীন সামৰিকভাৱে হ'লেও মুঠতে ইয়াৰ মুঠতে ব্যৱস্থাটো যদি হাতত ল'ব পৰা নাযায় তেতিয়াহ'লে এই ভূপেন হাজৰিকা সেতুখনৰ মূল্য হয়তো অস্তিত্বহীন হৈ পৰিব, কোনো মূল্যহীন হৈ পৰিব। যিহেতু অসম আৰু অৰুণাচলৰ আৰু শদিয়াৰ সংযোগী পথ একমাত্ৰ এইটোৱেই নদী, এখন এইটোৱে ৰাস্তা আৰু এই ৰাস্তাটো মতে ইতিমধ্যে ইয়াৰ তাই পাৰ পাই গৈছেহি, গৰি ৰাসনি আহি পাই গৈছেহি। মই গতিকে আপোনালোকৰ মিডিয়াৰ যোগেদি মই এইটো কথা আপোনালোকক জনাবলৈ মই বিচাৰিছোঁ। অসম চৰকাৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু গড়কাপ্তানি বিভাগৰ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু জলসম্পদ বিভাগৰ মন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়াক মই আপোনালোকৰ মিডিয়াৰ যোগেদি মই জনাব বিচাৰিছোঁ, তৎকালীনভাৱে এই অসম আৰু অৰুণাচল আৰু শদিয়াৰ সংযোগী ৰাস্তাটোৰ বিচ্ছিন্ন হৈ যোৱাৰ পৰা তৎকালীন ব্যৱস্থাটো ৰক্ষা কৰিবৰ বাবে মই আহ্বান জনাইছোঁ। এই মিডিয়াৰ যোগেদি মই আপোনালোকৰ যোগেদি মই জনাবলৈ মই পাই আজি মই অত্যন্ত সুখী হৈছোঁ, যিহেতু মই নিজেই ইয়াত স্বচক্ষে মই দেখি আছোঁ। ইয়াত তিনিখন বুটেৰে ইতিমধ্যে জিৰ' বেগ লৈ জনসাধাৰণৰ শ্ৰমদানেৰে আৰু ৰাইজৰ শ্ৰমদানেৰে আৰু ইয়াত বিভিন্ন দল সংগঠনে আৰু আমাৰ দলীয় কাৰ্যকৰ্তাসকলে দিন ৰাত মুঠতে লাগি মেলি এইখিনি যাতে ৰক্ষণাবেক্ষণ খবৰ অব্যাহত থাকিব। বাতৰিত পুনৰ সময় হৈছে খন্তেক বিৰতি। নিউজ
আগবঢ়াইছে পেট সফা আয়ুর্বেদিক চূড়ন্ত পেট সফা প্রতিদিনে মজা।